পুনৰবাৰ সকলোকে স্বাগতম জনাইছো আমাৰ জব এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ বাবে এই ভিডিঅ'টিত পুনৰ অসম চৰকাৰৰ চাকৰিৰ ফালৰ পৰা এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো যিটো খবৰ আছে অসম চৰকাৰৰ এক লাখ চাকৰি নিযুক্তিৰ ফালৰ পৰা হয় বন্ধু বান্ধৱীসকল অসম চৰকাৰে যি এক লাখ চাকৰি নিযুক্তিৰ কথা প্ৰতিশ্ৰুতি দিছিলে সেই তেওঁলোকে সেই এক লাখ চাকৰিটো সম্পূৰ্ণ কৰিবলৈ গৈ আছে কিন্তু তাৰ মাজতে পুনৰ মুখ্যমন্ত্ৰী ডৰে ঘোষণা কৰিছে যে অসমত বৰ্তমান এক লাখ চাকৰি নহয় এক লাখ চাকৰিতকৈ অধিক পদ তেওঁলোকে বৃদ্ধি কৰিব গতিকে কিমান তেওঁলোকে পদ বৃদ্ধি কৰিছে আপোনালোকে ভিডিঅ'টো শেষলৈকে গম পাব আৰু এই বৃদ্ধি হোৱা পদখিনি তেওঁলোকে কি কি ভাগত মুকলি কৰিব সকলোখিনি ভিডিঅ' আলোচনা কৰিম গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈ চাব অলপো স্কিপ নকৰিব চ' ফ্ৰেণ্ডছ ভিডিঅ'টো চাই যদি ভাল পাইছে লগতে লাইক কৰিব লগতে আমাৰ বন্ধু বান্ধৱীলৈ সকলোকে শ্বেয়াৰ কৰিব চ' ফ্ৰেণ্ডছ আজি ভিডিঅ'টো পলম নকৰি বোলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ চ' ফ্ৰেণ্ডছ অসম চৰকাৰৰ যি আমাৰ প্ৰতিশ্ৰুতি আছিলে এক লাখ চাকৰিৰ কথা আৰু তাৰ মাজতে তেওঁলোকে পুনৰ ঘোষণা কৰিছিলে যে এই এক লাখ চাকৰি নিযুক্তি তেওঁলোকে এক লাখ পঁয়ত্ৰিছ হাজাৰলৈ বৃদ্ধি কৰিব কিন্তু যোৱাকালি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতে এখন মিটিঙ ঘোষণা কৰিছে যে বৰ্তমান সময়ত যি এক লাখ চাকৰিটো এক লাখ পঁয়ত্ৰিছ হাজাৰৰ পৰা এক লাখ পঞ্চাছ হাজাৰ অৰ্থাৎ ডেৰ লাখলৈ আপোনালোকৰ বৃদ্ধি কৰিব বুলি তেওঁ উল্লেখ কৰিছে আৰু এই যিটো পঞ্চাছ হাজাৰ প'ষ্ট থাকিব সেই পঞ্চাছ হাজাৰ প'ষ্টটোত তেওঁলোকে বিভিন্ন বিভাগত যেনেকৈ তেওঁ উদাহৰণ দিছে আছাম পুলিচত আৰু পদ তেওঁলোকে মুকলি কৰিব স্বাস্থ্য বিভাগত পদ মুকলি কৰিব তেনেদৰে বিভিন্ন বিভাগত তেওঁলোকে প'ষ্ট মুকলি কৰিব গতিকে আপোনালোকে ভালপেৰেচন চলাই ৰাখিব লগতে ভিতৰত তেওঁ জনাইছে যে আছাম পুলিচৰ বৰ্তমান বৰ্তমান যিটো ৰেলি হ'ব সেইটো কেতিয়া হ'ব আপোনালোকে তাত উল্লেখ কৰিছে গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে মৈখমে ডাঙৰীয়া যিটো ভইচ কনফাৰেশ্যন আছে আপোনালোকে সেইটো ভালদৰে শুনি ল'লে সকলোখিনি তথ্য ভাল বিতংভাৱে গম পাব চ' বন্ধু বান্ধৱীসকল আপোনালোকে মৈখমে ডাঙৰীয়া যিটো ভইচ আছে সেইটো আপোনালোকে ভিডিঅ'টিত শুনি লওক অসমত মোদীৰ গেৰেণ্টি চলিব মামাৰ ৱাৰেণ্টি চলিব ঠিক আছে চব কাম আমি ধুনীয়াকৈ কৰি কৰি গৈ থাকিম আগতে এক লাখ চাকৰিৰ কথা কৈছিলোঁ এতিয়া ল'ৰাবিলাকে মোক লগ পালে কয় দাদা পুলিচৰ প'ষ্ট বঢ়াই দিয়ক সেইকাৰণে আজি মই কৈছোঁ চল এক লাখ হৈ গ'ল এতিয়া ডেৰ লাখ চাকৰি কৰি দিম পঞ্চাছ হাজাৰ আৰু বঢ়াই দিম আজিকালি দালালবিলাক নোহোৱা হোৱাৰ পিছত চব ল'ৰাবিলাকে মোক সুধি থাকে দাদা পুলিচৰ দৌৰ কেতিয়া হ'ব জুলাই মাহত হ'ব দেই চব ৰেডি থাকিবি বুজি পালি না কিন্তু মোক কৈছে প এদি আৰু জুলাইত প'ষ্ট বঢ়াই দিব লাগে আজি আগতে মই পঁয়ত্ৰিছ হাজাৰ কৈ আছিলো দৰং ওদালগুৰিত আহি ইমান ভাল লাগিলে যে এতিয়া পঞ্চাছ হাজাৰ কৈ দিলোঁ বুজি পালেনে